নমস্কার, মই মোৰ আন এটা ব্লগলৈ আপোনালোকক আকৌ এবাৰ আদৰণি জনাইছোঁ। আজি নৱমী আৰু দশমীৰ ব্লগ দিছোঁ দুয়োটা মিলি। এয়া কুমাৰী পূজা হৈ আছে। মানুহে কয় যে, আৰু ভাবোঁ ব্ৰাহ্মণসকলে কয় যে কুমাৰী পূজা চাব লাগে, তেওঁলোকৰ আশীৰ্বাদ ল'ব লাগে, কিবা যদি দোষ কিবা থাকে সেইবোৰ কাট যায়। সেয়েহে মোৰ লগত আপোনালোকক অকণমান কুমাৰী পূজা দেখুৱাই দিলোঁ। আমাৰ পূজাখনৰ পূজাভাগ এয়া কুমাৰী পূজা প্ৰায় হওঁ হয় অকণমান দেখুৱাই দিলোঁ। আৰু এয়া আজি নৱমীৰ দিনা আৰতি, যিহেতু নৱমীৰ পৰা আৰতি শেষ হ'ব সন্ধিয়া, সেয়েহে আৰতি বহুত সময় চলে আমাৰ ইয়াত। নৱমীৰ সন্ধিয়া আৰতি, গোসাঁইৰ আগত আজি লাজ হয় আৰতি। দশমীৰ দিনাত আৰতি নাথাকে, এয়া দেখুৱাই দিলোঁ অকণমান। আৰু এয়া নৱমীৰ দিনা ছোৱালীৰ নাম জিন্তী ডেকা, তেওঁৰ ঘৰ হ'ল নুনমাটিত। আপোনালোকে যদি মন কৰে কেতিয়াবা বিচাৰিব মানে মাতিব খোজে তেতিয়াহ'লে পাৰিব। মই বাৰু ডেছক্ৰিপশ্যন বক্সত এড্ৰেছটো দি দিম। খুব ধুনীয়া গাই নাম, আৰু এয়া নাগাৰ নাম কৰি ধৰি আছে। মই জাষ্ট দুটা নামৰ অকণমান দেখুৱাই দিছোঁ, যিহেতু ব্লগটো বহুত লম্বা হৈ যাব। আৰু তেওঁ তাল খুব ধুনীয়া বজায়। আৰু দশমীৰ দিনাখনৰ এটা আছে ভিডিঅ', তাত গায়ক আছে, এয়া চাওকচোন। তাল ইমান ধুনীয়াকৈ বজাইছে, খুব ধুনীয়া বজায়। আৰু এয়া মই নৱমীত অকণমান দেখুৱাই দিলোঁ, তাৰপিছত এয়া দশমীৰ দিনা। ইয়াৰ আগৰ ব্লগত দেখিছিলে দুলনী অনা আমাৰ নামঘৰৰ পৰা, আৰু আজি সেই দুলনী গোসাঁইৰ আগৰ পৰা, মা দেৱীৰ ওচৰৰ পৰা, যিহেতু আজি দশমী বিসৰ্জন হ'ব, দুলনী ঘৰত নিয়া হ'ব। আৰু দুলনী বহুত ফূৰ্তি ফাৰ্তাৰে থৈ আহিব। ইয়াত যিবিলাক মানুহ আছে তাতে মিলি ব্ৰাহ্মণ ঢুলীয়া আৰু মোৰ হাজবেণ্ডে চাকিটো ঠিক কৰি দিছিলে, তেওঁ শৰাইখন লৈছে। আৰু মোৰ আজি মই দুলনী লৈছোঁ, যিজনে আনে সেইজনে থ'ব যাব লাগে। আৰু মোৰ আজি মা নিয়া নাই, মোৰ শাহুমাই আগবঢ়াই নিছে এয়া। আৰু দুলনী নি থাকোঁতে খুব চাউল ছটিয়াই কয় যে লক্ষ্মী নিয়া হয় ঘৰত দুৰ্গা মাৰ ওচৰৰ পৰা। আকৌ এবাৰ অহাবাৰ দিয়াৰ আশাৰে মন, কাৰোবাৰ যদি মন হয় দিব পাৰে তেনেকুৱা আৰু। আৰু এয়া লৈ গৈ আছোঁ, ঢোল নাগাৰা চব আটাইয়ে ফূৰ্তি কৰে, খুব ফূৰ্তি কৰে, আশীৰ্বাদ দিয়ে গৃহস্থক। এয়া দুলনী এতিয়া নামঘৰ থ'ম, থৈ সেৱা ভাগ ল'ম। এতিয়া এওঁ বাট মালাডাল মানে নামঘৰৰ মালাডাল অকণমান দাঙি দিছিলে। আৰু এয়া মোৰ শাহুমা আৰু মই এয়া এটা সেৱা ল'লোঁ। আৰু দুলনী আৰু শৰাইখন এবাৰ দেখুৱাই দিবা, আৰু লগতে মোৰ গোসাঁই ঘৰটো ভিতৰ চৰা দেখুৱাই দিবা। আৰু তাৰপাছত আটাইয়ে মিলি খুব ফূৰ্তি কৰে, গৃহস্থক আশীৰ্বাদ দিয়ে যেন আকৌ এবাৰ অহাবাৰ দুলনী আমাৰ পৰা নিব পাৰে, তাৰ আশীৰ্বাদ দিয়ে, বহুত ফূৰ্তি কৰে। আৰু এয়া দশমী গোসাঁই ওলোৱাৰ আগে আগে এয়া চাওকচোন, তেওঁৰ হাত এখন মানে জন্মৰে নাই। তেওঁৰ নাম হ'ল প্ৰদীপ শংকৰ, খুব ধুনীয়া গায় তেওঁ। তেওঁৰ ঘৰ মিৰ্জাত, কোনোবাই যদি বিচাৰে তেওঁক নিমন্ত্ৰণ কৰিব পাৰে। আৰু যিহেতু এনেকুৱা বিকলাংগ হয় আৰু অকণমান সহায় কৰিলে তেখেতসকলক সুবিধা হ'ব। আৰু আমাৰ চিনাকি আছিলে সমিতিৰ কোনো কাৰোবাৰ, সেয়েহে মাতি দিলে, যিহেতু দশমী মা বিসৰ্জন হ'ব, তাৰ আগে আগে মানুহখিনি বোৰ হয় বুলি অকণমান সৰু এটা ফাংচন পাতি দিলে। আটে মিলি খুব ধুনীয়া গায়, মই গানটো কটা নাই। আৰু এয়া চাওকচোন, মানে অকণমান যদি বেয়াও লাগে তাৰপিছত ভাল লাগে, কিয়নো তেওঁ এনেকুৱা যদি পাওঁ কিন্তু গান গাব এৰা নাই, বহুত দূৰলৈকে ফাংচন কৰে, শুনিছোঁ কৈছে। আৰু ধুনীয়া হয় তেওঁৰ ভইচটো, আৰু আশা কৰিছোঁ আগবাঢ়ি যাব, আশীৰ্বাদ কৰিছোঁ পিছলৈ যাতে আগুৱাই যায়। আৰু মাজে মাজে কেতিয়াবা দেখুৱাম চেনেলত, যদি কোনোবা অনুষ্ঠানত মাতোঁ, খুব ধুনীয়া গায়। আৰু শেষলৈকে চাই থাকিব ভিডিঅ'টো, দুৰ্গা মাক বিসৰ্জন কৰা আৰু ক'ত বিসৰ্জন কৰিলোঁ, কেনেকৈ কৰিলোঁ, শেষলৈকে ভিডিঅ'টো চাই থাকিব। আৰু আজি মই এইটো ভিডিঅ'ৰ পৰাই পূজাৰ নৱমী দশমী দুইটা মানে ব্লগ দিছোঁ একেলগে। আৰু পূজাৰ শেষত আকৌ এবাৰ
বহুত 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 শুভকামনা জাচিলো আৰু আটাইৰে মংগল মা মংগল কৰি থৈ যাব বুলি তাৰ আশাৰে মই ব্লগটো আৰু পূজাৰ ব্লগ আৰু পিছলৈকে নিনিও ইয়াতে সামৰণি মাৰিছোঁ মানে ব্লগটো শেষ কৰা নাই আৰু পিছৰ অহাকালি বা পৰহি ব্লগত আৰু পূজাৰ ব্লগ নিদিওঁ নৱমী দশমী দেখুৱাই শেষ কৰি দিছোঁ আৰু এয়া এওঁ গান গাই ভূপেন হাজৰিকাৰ গান এটা গাই আছে খুব ধুনীয়াকৈ চাওকচোন হাতখনেৰে মাইকটো কিমান ধুনীয়াকৈ ধৰিছে মানে কাৰো ওপৰত বোজা নহয় সেইটোৱে দেখুৱাই দিছে আৰু এয়াই মাক বিদায় দিবও লাগে অশ্ৰু ভৰা নয়নেৰে মাক বিদায় দিব লাগিব আজি আৰু এয়া দেৱী মা ওলাইছে দুৰ্গা মাক গাড়ী দিছে এয়া সৰস্বতী আৰু চব আটাইয়ে ফূৰ্তি কৰে খুব মানে ওচৰ পাঁজৰ আমাৰ কলনী আটাই মিলি দেৱী অনা দেৱী বিসৰ্জন কৰা পূজাৰ কেইদিন এই চাওকচোন দেৱী উলিয়াই নি আটাইয়ে নাচিছে বাগিছে খুব ভাল লাগে পূজাৰ কেইদিন দেৱী অনা বিসৰ্জন কৰা গোটেইকেইদিনেই আৰু আগৰ লগত দেখিছে পানী তোলা বা পূজা এইবিলাক আৰু পুৰুষ মহিলা আটাইয়ে ওলাই আহে কোনো নাথাকে ঘৰত চবে ফূৰ্তি কৰে এয়া ইমানখিনি মহিলা চাওক কলনীটোৰ আৰু চবৰে আলহী কোনোবা কোনোবা আহিলেও আটাইয়ে মিলি যায় মাক বিসৰ্জন কৰিবৰ কাৰণে এয়া ঘাটত ব্ৰহ্মপুত্ৰ ঘাটত এয়া আটাই মাইকী ছোৱালী ল'ৰা পুৰুষ আটাইয়ে মিলি নাচিছে মাক ৰখাই থৈ দিছিলে আমাৰ আগত আৰু এজনা দুৰ্গা মাক বিসৰ্জন কৰি আছে সেয়েহে যিহেতু ঘাটত ভিৰ হয় এজন এজনকে উটুৱাব দিয়ে আৰু তাৰ ওপৰত আজি এইবাৰ যিহেতু কৰোণা সেইকাৰণে আৰু অকণমান ৰেষ্ট্ৰিকশ্যন আছে এয়া সিহঁতে ডান্স কৰি আছে আটাইয়ে এয়া মোৰ ছোৱালী আৰু বহুত কোনোবা কোনোবা ওচৰৰে এইবিলাক আমাৰ গ্ৰুপ পাৰ্টিৰে হয় আটাইবিলাক এটা এটা পাৰ্টি সোমাব দিছে ঘাটত আৰু এয়া দেৱী মাক লৈ গৈছে চাওক বেয়াও লাগিছে বেয়া লাগিলেনো কি হ'ব আৰু ভাবিছোঁ অহাবাৰ মা আকৌ আহিব তাৰ আশাৰে বিদায় দিলোঁ আজিলৈ আৰু কি কম দিবতো লাগিবই যিহেতু এইটোৱে নিয়ম প্ৰকৃতিৰ নিয়ম আৰু এয়াই আজিলৈ দুৰ্গা মাক বিদায় দিলোঁ আৰু তাৰপিছত ব্ৰহ্মপুত্ৰ এয়া দুখন ব্ৰিজৰ মাজত এইটো ঘাট কৰিছে গোটেইখিনি এৰেঞ্জমেণ্ট ধুনীয়া কৰি আহিছে যাতে কোনো একো বিঘিনি বাধা বিঘিনি ঘটিব নোৱাৰে এই দুখন ব্ৰিজ আৰু এয়া আকৌ এবাৰ ব্ৰহ্মপুত্ৰখন দেখুৱাই দিলোঁ আপোনালোকক ইয়াৰ লগে লগে মই এইটো ব্লগৰ পৰা সামৰণি মাৰিলোঁ আটাইলৈ নমস্কাৰ শুভকামনা আৰু ধন্যবাদ থাকিল শেষত আমাৰ বিসৰ্জনৰ ক্লিপ কেইটামান লগাই দিছোঁ কেনে পালে জনাব আৰু শেষত কমেণ্ট বক্সত জনাব দেই ব্লগটো বনোৱাত হ'লনে নাই কিবা ফুল খুটি হৈছেনে নে ভালকৈ বনালোঁ আপোনালোকৰ আশীৰ্বাদ সদায় লাগিব আৰু সহযোগিতা কামনা কৰি আজিলৈ মই ইমানতে ব্লগটো সামৰণি মাৰিলোঁ নমস্কাৰ।